21 দিনৰ পিছত পেৰিছত আৰম্ভ হ'ব অলিম্পিক গেমছ 2024 26 জুলাই পৰা 11 আগষ্টলৈ ফ্ৰান্সৰ ৰাজধানী চহৰ পেৰিছত চলিব অলিম্পিক গেমছ বিশ্ব শ্ৰেষ্ঠ ক্ৰীড়া মহাসমৰ অলিম্পিক গেমছ 2024ত অসমৰ কেৱল মাত্ৰ লাভলিনা বৰগোহাঁয়েহে যোগ্যতা অৰ্জন কৰিছে বিগত টকিঅ' অলিম্পিক গেমছৰ ব্ৰঞ্জৰ পদক বিজয়ী লাভলিনাই এইবাৰ পেৰিছ অলিম্পিকত স্বৰ্ণপদক অৰ্জন কৰিব বুলি আশাবাদী বক্সিং ইণ্ডিয়াৰ সচিব প্ৰধান হেমন্ত কলিতা লাভলিনাক লৈতো অত্যন্ত আমাৰ আশা আছে বক্সিং ফেডাৰেশ্যনৰ অসম বক্সিং সন্থাৰ অসমৰ ৰাইজৰ চবৰে অত্যন্ত আশা আছে আমাৰ বক্সিং 27 তাৰিখৰ পৰা আৰম্ভ হ'ব আৰু লাভলিনাৰ ৱেইট কেটেগৰীটো হয়তো 31 জুলাইৰ পৰা আৰম্ভ হ'ব আৰু 10 তাৰিখে আমাৰ বক্সিঙৰ ফাইনেল আছে লাভলিনাক লৈ আমি অত্যন্ত আশাবাদী কাৰণ এতিয়া লাভলিনা ভাল ফৰ্মত আছে ভাল প্ৰেক্টিচ কৰি আছে তাই চব কোচিঙত আছে তো আমি অত্যন্ত আশাবাদী এবাৰ লাভলিনাই কালাৰ সলাব লাভলিনাই গ'ল্ড মেডেল পাব আপোনালোকে বিশ্বাস ৰাখক পেৰিছত লাভলিনাৰ খেল আছে 27 জুলাইত সেয়েহে সম্প্ৰতি ফ্ৰান্সৰ উত্তৰ পূব দিশত থকা চুবুৰীয়া দিশ জাৰ্মানীত অলিম্পিক গেমছৰ প্ৰস্তুতি চলাইছে তাৰকা বক্সাৰগৰাকীয়ে ইফালে অসম বক্সিং সন্থাই লাভলিনাক শুভেচ্ছা জনাবলৈ ৰাজ্যত এক গণস্বাক্ষৰ অভিযান আৰম্ভ কৰিবলৈ যোজনা চলাইছে আমি অসম বক্সিং সন্থাৰ ফালৰ পৰা এটা বিশেষ ডাঙৰকৈ নহয় সৰুকৈ এটা মেছেজ এটা আমি কৰাব বিচাৰিছোঁ অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আমি অনুৰোধ জনাম যে লাভলিনাক লৈ গোটেই অসমবাসী এটা শুভেচ্ছা দিবৰ কাৰণে প্ৰথম হেৰিটো আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ পৰা আৰম্ভ কৰিম বুলি ভাবিছোঁ আমি এইটো আলোচনাত আছে আমাৰ এইটো ভাৰতবৰ্ষৰ তাৰকা বক্সাৰগৰাকীয়ে অলিম্পিক গেমছত 75 কেজি শাখাত অংশগ্ৰহণ কৰিব বিগত টকিঅ' অলিম্পিকত লাভলিনাই 69 কেজিৰ ৱেল্টাৰ ৱেট শাখাত অংশ লৈছিল বিপুল বৰ্মন ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট